মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হ'ল দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীত শীৰ্ষক পাঠটো ধৰ্মপ্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি গুৰু দুজনাই ৰচনা কৰা বৰগীতসমূহ অসমীয়া সাহিত্যৰ অমূল্য সম্পদ আহাচোন আমি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত বৰগীতটোৰ মূল ভাৱ বা সাৰংশটো আলোচনা কৰোঁ বৈষ্ণৱসকলৰ কাৰণে হৰি অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণ পৰম সম্পদ তেওঁৰ চৰণত আশ্ৰয় গ্ৰহণ কৰি সংসাৰৰ যন্ত্ৰণাৰ পৰা মুক্তি লাভ কৰাৰ কবিৰ যি আকাংক্ষা সেয়ে আমাৰ পাঠৰ আলোচ্য বৰগীতৰ অন্তৰ্নিহিত ভাৱ বৈষ্ণৱসকলে সংসাৰখনক সাগৰৰ লগত তুলনা কৰে সংসাৰ সাগৰত দিন অতিবাহিত কৰাত বিষয় বাসনাই সাধাৰণ মনুষ্যক বাৰুকৈয়ে বিপদত পেলায় মায়া মহ বাসনাই মনুষ্যক বৰকৈ জলা কলা খুৱায় তদুপৰি এই বিষয়বাসনাৰ কাৰণেই মানুহে অস্থায়ী জীৱনটোকে চিৰস্থায়ী বুলি ভাবিবলৈ লয় আৰু জীৱনৰ প্ৰকৃত উদ্দেশ্য পাহৰি যায় কবিয়েও মায়ামোহত আঁতৰ হৈ উপলব্ধি কৰিছে একমাত্ৰ হৰিৰ চৰণত আশ্ৰয় লাভেহে তেওঁক এই যন্ত্ৰণাৰ পৰা উদ্ধাৰ কৰিব পাৰিব সেয়ে কবি মাধৱদেৱে পৰম মহিমাময় হৰিৰ কৃপা লাভ কৰিবলৈ উত্তৰাল হৈ পৰিছে পিছে তেওঁ এই আশংকা প্ৰকাশ কৰিছে যে তেওঁৰ দৰে সাধাৰণ নৰমনিষে জগতৰ উদ্ধাৰকৰ্তাজনৰ কৃপা লাভ কৰিবলৈ সক্ষম হ'বনে কিয়নো সনক সনন্দৰ দৰে মহান যোগীপুৰুষসকলেই যোগ যুগ ধৰি তপস্যা কৰিও হৰিৰ মহিমা বুজিবলৈ সক্ষম হোৱা নাই বেদ উপনিষদৰ দৰে নিগম শাস্ত্ৰসমূহেও যাৰ মহিমা বৰ্ণনা কৰি ওৰ পেলাব পৰা নাই সেইগৰাকী হৰিৰ মহিমা বিষয় বাসনাত বাঁহ খাই থকা কবিয়ে কেনেকৈ বুজিবলৈ সক্ষম হ'ব বুলি ভাবিছে তথাপি তেওঁ বৈষ্ণৱজনৰ পৰম আদৰৰ সম্পদ হৰীৰ চৰণত স্থান লাভ কৰাৰ একান্ত ইচ্ছা ব্যক্ত কৰিছে কৃপাৰ সাগৰস্বৰূপ হৰিৰ কৃপা লাভ কৰিলে তেওঁৰ দৰে সাধাৰণ মনুষ্য এজনেও মায়াৰ বান্ধোন ছিঙি হৰিৰ চৰণত স্থান লাভ কৰি মুক্তি লাভ কৰিব পাৰিব কবিয়ে এই আশাৰেই হৰিৰ চৰণত নিজকে দাস হিচাপে অৰ্পণ কৰিছে পৰৱৰ্তী ভিডিঅ'ত আমি দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ অন্য কবিতাসমূহৰ মূলভাৱ আগবঢ়াবলৈ চেষ্টা কৰিম পৰৱৰ্তী ভিডিঅ'ৰ কাৰণে চেনেলটো চাই থাকিব ধন্যবাদ দশম আৰু দ্বাদশ শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যক্ৰম সংক্ৰান্তীয় ভিডিঅ'ৰ কাৰণে চাই থাকিব ইউটিউব চেনেল গৌতম জি বি অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব